মৰ্নিং এভৰিওৱান, আজি মৰ্নিঙৰ পৰাই ভিডিঅ' আৰম্ভ কৰিলোঁ। আপোনালোকক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। যিহেতু আজি মৰ্নিঙৰ পৰা ভিডিঅ'টো এইকাৰণে আৰম্ভ কৰিছোঁ কাৰণ মানে আজি বৰা ভাত চৰাই দিম ঘৰত, সেয়াকো অলপমান দেখুৱাম বুলি ভাবিছোঁ। বৰা ভাত যিহেতু বেলেগ বেলেগ পদ্ধতিত মানুহে চয়া দিয়ে আৰু আমিনো কেনেকৈ দিওঁ সেয়াও দেখুৱাম। আপোনালোকে এনেদৰে সহজতে বৰা ভাত মানে চয়া দিব পাৰিব। চাই থাকিব ভিডিঅ'টো আগলৈ। ৰাতি বৰা চাউল তিওৱা আছিলে আৰু এইখিনি চয়া দিব লাগিব। ভালদৰে ধুই লওঁ, ধুই লৈ এবাৰ টুকি লওঁ। চয়াটো দুভাগে দিম, প্ৰথমে দিম বলত এনেদৰে আৰু পিছৰ বাদ দিম খৰাহীত। বলত দিব পাৰি যিহেতু এনেদৰে দিব পাৰি। আৰু এনেদৰে দিবৰ কাৰণে এখন কাপোৰ লাগিব। এখন কটনৰ কাপোৰখন অকণমান তিয়াই লৈছোঁ। তিয়াই লৈ এখন এনেকৈ ওপৰত দি বান্ধি দিম। বান্ধি দি মেলি কেনেদৰে পাতিম সেইটো দেখুৱাই দিম, চাই থাকিব। আৰু এইটো বলটোত এনেদৰে দি চাওক, চাউলখিনি এইটো বলটো এনেদৰে, এইটো ৰাইচ কুকাৰত দিম আমি। আপোনালোকে দেখ চিটো দিব পাৰিব, একো প্ৰব্লেম নহয়। আৰু চাহপানীখিনি অকণমান গৰম হৈ গ'ল আৰু এইটো মই ইয়াতে বহাই দিম, বহাই চুইচটো দি দিম। এয়া ৰাইচ কুকাৰৰ চুইচ জ্বলি আছে, কুক হৈ আছে। এইখিনি থাকক, এই তাৰপিছত আকৌ একেষ্টে হোৱাৰ পিছত খুৱাই আছোঁ। আৰু এইখিনি পূৰা উতলি আছে এতিয়া। আৰু মই এইফালে এয়া ঠিক কৰি ল'লোঁ, দুভাগে দিম যিহেতু সেইকাৰণে। এয়া এইখিনি এতিয়া মই অফ কৰি ল'লোঁ চুইচটো, আৰু এইখিনি নমাই চাই লওঁ। আৰু এইখিনিৰ লগতে এতিয়া পাতিয়ে দিম। এইখিনি চাওক উলিয়াই ল'লোঁ মই, কাপোৰখন এইখন চাইড হৈ গ'ল। আৰু বলটো যিটো এইটো আছিলে এইটোৰ পৰা উলিয়াই ল'লোঁ। এইখিনি হৈ যোৱাৰ পিছত আকৌ এইটো পাতি দিছোঁ আৰু এইটো কুকাৰটো কুকত দি দিছোঁ। এতিয়া এইখিনি হৈ লওক, হোৱাৰ পাছত আকৌ দেখুৱাই আছোঁ। সেই এতিয়াও হৈ গ'ল, দুইখিনিয়ে হৈ গ'ল। আৰু এতিয়া কি বনাওঁ আগলৈ চাই থাকিব। এয়া মই বৰা ভাত মইনালৈ ৰেডি কৰি লৈছোঁ, যিহেতু আজি মইনাই জন্ম হোৱাৰ পৰা প্ৰথম বৰা ভাত খাব, সেইকাৰণে অকণমান আৰু মেমৰি হিচাপে বোলো এনেদৰেই ৰাখি দিওঁ। মইনা খাবানে বৰা ভাত? খাবা দুটুমানি দি? আৰু ইয়াত দৈ নাই দিয়া তাই, যিহেতু ময়ো দৈ নাখাওঁ। আৰু অলপ পোলাও বনাবৰ কাৰণে মই এইফালে এটা কাটি ল'লোঁ পিঁয়াজ, আৰু এয়া অকণমান আদা, আৰু এয়া তেজপাত ল'লোঁ, এইফালে লং আৰু ইলাচি আৰু ডালচেনি গুড়ি, আৰু এইফালে ল'লোঁ এয়া নাৰিকল, ডাম নাৰিকল ভাজি থোৱা আছিলে, আৰু এয়া খিচমিচ, আৰু এই চাউল ভাতখিনি বৰা ভাত মানে এইখিনি চয়া দিয়া আছিলে যিহেতু দেখুৱাইছোঁৱেই মই। আৰু চয়া দিয়া ভাতখিনি এনেদৰে ভাঙি লৈছোঁ আৰু এইখিনি এতিয়া পাতিবলৈ আৰম্ভ কৰোঁ। আৰু এইটো পাতিলা এটা পাতি লৈছোঁ, পাতিলাটো পাতি ইয়াতে মই এতিয়া গৰম হোৱাৰ পাছত অকণমান দি দিম ঘিউ, যিহেতু ঘিউতেই বনাম মই পোলাও, মিঠা পোলাও। আৰু এতিয়া পাতিলাটো গৰম হৈ গৈছে, মই দি লওঁ ঘিউ। ঘিউখিনি গৰম হৈ যোৱাৰ পিছত চেনি দি অকণমান ৰং উঠাই ল'লোঁ, আৰু ৰং উঠোৱাৰ পিছত পিঁয়াজ আৰু আদাৰ পেষ্টখিনি দি লগতে তেজপাতো দি মেলি এয়া মই ভালদৰে কৈছোঁ। ভিডিঅ'টোত মই এইখিনি ভালদৰে এটা এটাকৈ দেখুৱাব নোৱাৰিলোঁ যিহেতু মনেজনী ইমান আমনি কৰি আছিলে, সেইকাৰণে মানে এনেকৈ এনেকৈ অলপ অলপকৈ দেখুৱাই দিছোঁ। আৰু এতিয়া মই ইয়াতে মানে যিখিনি বৰা ভাত আছিলে চয়া দি থোৱা সেইখিনি দি দিছোঁ, আৰু দি এইখিনি ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰি অলপ সময় এনেদৰেই ভাজি থাকিম। এতিয়া
Bye bye.